নমস্কাৰ বন্ধু বান্ধৱীসকল, ঘৰুৱা দিহালৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'ত পি আখৰেৰে আৰম্ভ হোৱা ব্যক্তিৰ স্বভাৱ চৰিত্ৰ, আচাৰ ব্যৱহাৰ, পচন্দ অপচন্দ আৰু চিন্তাধাৰাৰ বিষয়ে ক'ম। যদিহে ভিডিঅ'টো চাই ভাল পায় লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেনেহ'লে আহকচোন, পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। পি আখৰে আৰম্ভ হোৱা ব্যক্তিসকল আনতকৈ অলপ বেলেগ হয়। এনে স্বভাৱ আনৰ কমহে দেখা যায়। এনে লোকৰ কাম কৰাৰ পদ্ধতিও বেলেগ হয়, যি সকলোকে প্ৰভাৱান্বিত কৰে। পি আখৰৰ ব্যক্তিত্বৰ প্ৰতি আন মানুহ সহজে আকৰ্ষিত হয়। যলৈকে নাযাওক, পি আখৰৰ ব্যক্তিসকল আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ থাকে। অন্য লোকেও তেওঁলোকৰ উপস্থিতি ভাল পায়। পি আখৰৰ ব্যক্তিসকল আত্মনিৰ্ভৰশীল আৰু নিস্বাৰ্থ হয়। লগতে এওঁলোক অধিক পৰিশ্ৰমী হয়। যি কামেই নকৰক, তেওঁলোকে সেই কামত 100% দিবলৈ চেষ্টা কৰে। বন্ধু বান্ধৱীসকল, পি আখৰৰ ব্যক্তিসকলে জীৱনত সফলতা কিদৰে পাব পাৰি তাৰ প্ৰতি সদায় সচেতন। এনে ব্যক্তিয়ে জীৱনত কেতিয়াও হাৰ নামানে। এওঁলোকে সকলোৰে বিচাৰভূতিক সন্মান জনাব জানে। পি আখৰৰ ব্যক্তিসকলৰ মন চাফা হয়, লগতে মনে মিলা মানুহৰ লগত সম্পৰ্ক কৰি ভাল পায়। পি আখৰৰ ব্যক্তিসকল নিজৰ আত্মসন্মানক লৈ সদায় সচেতন। এওঁলোকে এনে কোনো কাম নকৰে যাৰ দ্বাৰা আত্মসন্মানত আঘাত লাগে। নিজৰ আদৰ্শত চলি ভাল পায়। বন্ধু বান্ধৱীসকল, পি আখৰৰ ব্যক্তিসকলৰ এটা বিশেষ গুণ হ'ল যে মনত যিয়ে নাথাকক কিয় সদায় হাঁহিমুখীয়া হয়। মনত দুখ থাকিলেও আনে সহজে অনুমান কৰিব নোৱাৰে। পি আখৰৰ লোকসকলৰ ভগৱানৰ প্ৰতি অগাধ বিশ্বাস থাকে আৰু এওঁলোক খোলা মনৰ হয়, কামত কেতিয়াও ফাঁকি নিদিয়ে। পি আখৰৰ লোকসকল দেখাত আকৰ্ষণীয় হোৱাৰ বাবে সহজে তেওঁলোকৰ প্ৰতি আন মানুহ আকৰ্ষিত হয়। পি আখৰৰ ব্যক্তিসকল ৰোমান্টিক স্বভাৱৰ হয় আৰু জীৱনসংগী নিজতকৈ ধুনীয়া হোৱাটো বিচাৰে। বন্ধু বান্ধৱীসকল, পি আখৰৰ ব্যক্তিয়ে মনৰ কথা মনতে ৰখাৰ ফলত কেতিয়াবা নিজৰ ব্যক্তিত্বৰ ওলোটা ছবি দেখা যায়। এনে লোক আকুৰগোচ মনোভাৱৰ হয়। পি আখৰৰ ব্যক্তিসকলৰ শুভ সংখ্যা হৈছে 1, 3, 7, 9। শুভ ৰং হালধীয়া, গুলপীয়া, সেউজীয়া। শুভ দিন সোমবাৰ, বৃহস্পতিবাৰ, শনিবাৰ। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে। তেনেহ'লে আজিলৈ আহোঁ, ধন্যবাদ।